Hey guys, welcome back to my YouTube channel. আৰু লাষ্ট ভিডিও কেটাত মই আপোনালোকক শেয়াৰ মাৰ্কেট কি টেকনিক্যাল এনালাইসিস ফান্ডামেন্টাল এনালাইসিসৰ বিষয়ে কলো আৰু আজি ভিডিওটো হে তেনেকুৱা টাইপৰ হ'ব ফান্ডামেন্টাল এনালাইসিসৰ শেয়াৰ মাৰ্কেটে কেনেকৈ কাম কৰে শেয়াৰ মাৰ্কেটত মানুহে ইনভেস্ট কৰিব লাগে নে নালাগে ভাৰতৰ ইকোনমি যেহেতু গ্ৰো হ'ব তো আমাৰ ষ্টক মাৰ্কেটো গ্ৰো হ'ব এইটো নহয় যে ভাৰতৰ ইকোনমি গ্ৰো হ'ব আমাৰ শেয়াৰ মাৰ্কেট গ্ৰো নহ'ব কাৰণ শেয়াৰ মাৰ্কেট গ্ৰো হ'লেহে ইকোনমি গ্ৰো হ'ব কাৰণ শেয়াৰ মাৰ্কেটত ডাঙৰ ডাঙৰ কোম্পানী লিষ্টিং হৈ আছে ডাঙৰ ডাঙৰ কোম্পানী প্ৰফিট জেনেৰেট কৰিব মানুহে সেই কোম্পানীত ইনভেস্ট কৰিব যোনবোৰ মিউচুৱেল ফাণ্ড আছে বা ফৰেনৰ পৰা ইনভেষ্টমেণ্ট আহিব বা মানুহে ৰিটেল ইনভেষ্টৰে ইনভেষ্ট কৰিব কোম্পানী ভ্যালুৱেশ্যন বাঢ়িব তাৰ লগে লগে কোম্পানী যেহেতু ভ্যালুৱেশ্যন বাঢ়ি গৈ থাকিব আমাৰ শেয়াৰ প্ৰাইচো বাঢ়ি গৈ থাকিব নিশ্চয় শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব লাগে কিন্তু এটো নহয় যে কোনোবা এজনে শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিছে তাক দেখি মই কৰো শেয়াৰ মাৰ্কেটত যোনে ট্ৰেড কৰে সেইটো বহুত ৰিস্কি আৰু ইনভেষ্টিংও ইমান ৰিস্ক নাই যদিও ৰিস্ক আছে কাৰণ বহুত তেনেকুৱা এক্সাম্পল আছে যিবোৰ শেয়াৰ নেকি বহুত 90% 80% বৰ্তমান তাৰিখত ডাউন যদিহে আপুনি 1 লাখ টকা ইনভেষ্ট কৰিছিল তেনেহলে 1 লাখ টকা এতিয়া হাৰ্ডলি 10-15 হাজাৰ ঠিক আছে আৰু এনেকুৱা বহুত মানে যোনবোৰ নেগেটিভ এক্সাম্পল তাতকৈ পজিটিভ এক্সাম্পলৰ সংখ্যা বহুত বেছি 100টাৰ ভিতৰত 2টা কোম্পানী বেয়া ঠিক আছে বা 100টাৰ ভিতৰত 10টা কোম্পানী বেয়া কিন্তু স্মল কেপ লাৰ্জ কেপ মিড কেপ তেনেকুৱা চাব লাগে মই ইয়া লাৰ্জ কেপৰ কথা কৈ আছো স্মল কেপ বা মিড কেপৰ কথা কোৱা নাই লাৰ্জ কেপ কোম্পানী 100টাৰ ভিতৰত 10টা বেয়া হোৱাটো স্বাভাৱিক কথা কাৰণ ইনভেষ্টিং কেনেকৈ কাম কৰে ভাল এটা ষ্টকত ইনভেষ্ট কৰিলো ভাল ষ্টক মানে কি যিবোৰ প্ৰডাক্ট আমি আজি 10-15-20 বছৰ ধৰি ইউজ কৰি আছো সেইবোৰ প্ৰডাক্ট নহলে আমাৰ নহয় সাস্টেইনেবিলিটি যোনটো কোম্পানীৰ ভাল যোনটো কোম্পানী বোলে প্ৰমোটাৰ কোন মানে কোম্পানীৰ মালিক কোন এতিয়া যদি মই ভাৰতৰ ডাঙৰ ডাঙৰ কোম্পানী ক'বলৈ যাওঁ ডাঙৰ ডাঙৰ ইনষ্টিটিউচনৰ কথা ক'বলৈ যাওঁ কিমান আছে নাম কৈ শেষ কৰিব নোৱাৰি ভাল ভাল কোম্পানী নিফটি 50ত থকা ভাল ভাল কোম্পানীত ইনভেষ্ট কৰিলেও আপুনি ৰিস্ক ফ্ৰী ইনভেষ্টমেন্ট কৰিব পাৰে ঠিক আছে এটো নহয় যে মই কোৱা বাবে আপুনি কাইলৈ গৈ পেলা ইনভেষ্ট কৰিব নহয় ফাইনান্সিয়েল এক্সপাৰ্টৰ সহায় ল'ব সবৰে ৰিস্ক নিজৰ ওপৰত ডিপেন্ড কৰে তেওঁ কেনেকৈ সেই কামটো কৰিছে Risk comes from not knowing what you do. আৰু এটা কথা ওয়ারেন বাফেট এজন মহান ইনভেস্টৰ ঠিক আছে ওয়ার্ল্ডৰ নাম্বাৰ 1 ইনভেস্টৰ সবতকৈ ধনী ব্যক্তি ওয়ান অফ দা বৰ্তমান 5 নম্বৰ আছে হয়তো বহুত বছৰ ধৰি তেওঁ 1 নম্বৰ আছিল আৰু তেওঁ কি কৰে তেওঁ হৈছে এজন ইনভেস্টৰ লং টাৰ্ম ইনভেস্টৰ ওয়ারেন বাফেট বুলি মাৰি চাব তেওঁ গোটেই হিষ্টৰী পাই যাব আৰু যদি তেওঁ হিষ্টৰী এবাৰ পঢ়ি চায় তেনেহলে আপোনাও ইনভেষ্ট কৰিব মন যাব ইকুইটি ইনভেষ্টমেন্ট ইন শেয়াৰ মাৰ্কেট কেনেকুৱা এটা এক্সেলেন্ট বা ধুনিয়া বস্তু গম পাব আৰু তেওঁ এটা ফেমাস কোট আছে ঠিক আছে ডোন্ট পুট অল ইয়োৰ এগস ইন ওয়ান বাস্কেট আপুনি যদি এগাল এগ লৈ আহিছে বা কণী লৈ আহিছে এটা বাস্কেটতে যদি সব কণী থয় তেনেহলে বাস্কেটটো বা পলিথিন বা মুনা যিয়ে নহওক আৰু যদিহে কেনেবাকৈ ছিগি যায় তেনেহলে গোটেইকেটা কণী ভাঙি যাব ঠিক আছে এই কলে ডোন্ট পুট ইয়োৰ অল এগস ইন ওয়ান বাস্কেট মানে কি মোৰ হাতত বোলে 10,000 টকা আছে মই এটা শেয়াৰতে গোটেই 10,000 টকা থৈ দিছো এটো নহয় নিজৰ পোৰ্টফোলিও ডাইভাৰ্সিফাইড কৰিব লাগে ডাইভাৰ্সিফাইড মানে কি মোৰ হাতত যদি ম্যাক্সিমাম বোলে ইমান এমাউন্ট আছে তো মই 5টা শেয়াৰ কিনো কোনোবা এটা কোম্পানী যদি বেয়া ৰিটাৰ্ণ দিয়ে বাকি 4টাই মু এটো কোম্পানী যিমান বেয়া ৰিটাৰ্ণ হল বা একো ৰিটাৰ্ণ নাপালো বা লস মেকিং হল বাকি কেটাই মোক ইমানে বেছি ৰিটাৰ্ণ দিব যে এটো কথা মই চিন্তা কৰিব নালাগে এটো নহয় যে মোৰ হাতত 1 লাখ টকা আছে আৰু মই 100টা কোম্পানী কিনি বহি আছো এটো নহয় হেতু ওভাৰ ডাইভাৰ্সিফাইড হৈ যাব আৰু হেতু কৰিলেও বহুত বেয়া তো ৰিস্ক ফ্ৰী বুলি ক'বলৈ গ'লে নিফটি 50 থকা টপ 50 টা কোম্পানী অলমোস্ট ৰিস্ক ফ্ৰী কিন্তু এটো নহয় যে তাৰ পৰা কোনো কোম্পানী ডুবিব নোৱাৰে এটো মই গ্যাৰান্টি দিব নোৱাৰো আৰু কোনো গ্যাৰান্টি দিব নোৱাৰে ঠিক আছে আৰু আপোনালোকে যদি ইনভেষ্ট কৰে ফাইনান্সিয়েল এক্সপাৰ্টৰ সহায় ল'ব আৰু তাতকৈ যদি ৰিস্ক ফ্ৰী লাগে তেনেহলে ইনডেক্স ইনভেষ্টিং কৰিব পাৰে নহলে ETF নিফটি 50ত আপুনি যদি ETFত পইচা লগাই থয় মাৰ্কেট আপ গৈ থাকিব পইচাও আপ গৈ থাকিব কিন্তু ৰিটাৰ্ণ কম পাব ঠিক আছে কাৰণ আপুনি গোটেই নিফটি 50 বাস্কেটটোত ইনভেষ্ট কৰিছে ETF হক ইনডেক্স ইনভেষ্টিং হক মিউচুৱেল ফাণ্ডৰ ভিডিও বনাওতে মই কৈছিলো ইনভেষ্ট কৰাটো এটা বহুত এটা ধুনিয়া বিজনেস আমি খৰুতে পঢ়িবলৈ পাইছিলো শেয়াৰ হোল্ডাৰ ইজ দা ওনাৰ অফ দা কোম্পানী মানে শেয়াৰ হোল্ডাৰ আমি যে কিবা এটা কোম্পানীত ইনভেষ্ট কৰিলো আমি সেই কোম্পানীটো শেয়াৰ হোল্ডাৰ বনিলো মানে অংশীদাৰ ঠিক আছে মই এটা এক্সাম্পলৰ কাৰণে বোলে ৰিলায়েন্সত 100টা শেয়াৰ কিনিছো বৰ্তমান এটা শেয়াৰৰ দাম যদি 2500 তেনেহলে 100টা শেয়াৰৰ মোৰ দাম কিমান হ'ব 100টা শেয়াৰৰ দাম হ'ব 2,50,000 টকা মানে মই 2,50,000 টকা ৰিলায়েন্সত ইনভেষ্ট কৰিছো ৰিলায়েন্সৰ শেয়াৰ প্ৰাইস 2500 পৰা 2600 2700 2800 যেনেকৈ বাঢ়ি যাব মোৰ এতিয়া
2500 টকাত যদি ইনভেষ্টমেন্ট এমাউন্ট হয় 2,50,000 বোলে শ্বেয়াৰটো প্ৰাইস বৰ্তমান 3,000 পালেগৈ ঠিক আছে 3,000 পালে নহয় 2500ত মই ইনভেষ্ট কৰিছিলো বৰ্তমান 3,000 পালে মই যেহেতু লং টাৰ্ম ইনভেষ্টৰ মই সেল নকৰো বাট মই সেল কৰিবও পাৰো যদিহে আপুনি পজিশনাল ট্ৰেডাৰ ঠিক আছে 500 টকা আপুনি 100টা শ্বেয়াৰ মানে আপুনি 50,000 টকা প্ৰফিট পালে এতিয়া প্ৰফিটটো আপুনি লৈ লং টাৰ্মৰ কাৰণেও হেয়াতে ইনভেস্টেড হৈ থাকিব বিচাৰে হে কোম্পানীটো শ্বেয়াৰ হোল্ডাৰ আপুনি থাকিব বিচাৰে নে আপুনি প্ৰফিটটো উইথড্ৰ কৰিব বিচাৰে আপোনাৰ শ্বেয়াৰ বেচিব বিচাৰে হেতু নিজৰ পাৰ্সোনেল কথা আৰু এটো নহয় যে মই 2,50,000 টকা ইনভেষ্ট কৰি মই হে কোম্পানীটো 1% পাই যাম কাৰণ একদম পসিবল নহয় 17 লাখ কৰোৰ কোম্পানীটো ভ্যালুয়েশন 17 লাখ কৰোৰ যদি কোম্পানীটো মাৰ্কেট ক্যাপ হয় 2,50,000 টকা কি টকা 0.00001% আপুনি কোম্পানীটো অংশীদাৰ নহয় মাৰ্কেট ক্যাপ বা ভ্যালুয়েশন বুলি ক'বলৈ গলে চাওক ৰিলায়েন্সৰ 17 লাখ কৰোৰ এটো নহয় যে মুকেশ আম্বানীৰ নেট ওয়াৰ্থ বা ৰিলায়েন্সৰ গুটে মানুহৰ নেট ওয়াৰ্থ 17 লাখ কৰোৰ নহয় তেওঁ কোম্পানীটোত কিমান পাৰ্সেন্ট অংশীদাৰ বোলে তেওঁ 50% অংশীদাৰ তেনেহলে 17 লাখ কৰোৰ 50% তেওঁ ঠিক আছে আৰু বাকি যিমান 50% আছে কোনোবা ফৰেন ইনষ্টিটিউশনাল ইনভেষ্টৰ কোনোবা মিউচুৱেল ফান্ড বা কোনোবা আমাৰ নিচিনা ৰিটেল ইনভেষ্টৰ আছে এতিয়া বোলে TCS ঠিক আছে বা TCS এতিয়া প্ৰমোটাৰ কোন ৰতন টাটা ৰিলায়েন্সৰ যেনেকৈ মুকেশ আম্বানী ঠিক আছে TCS এ 40,000 কোটি টকা 2023 চনত 40,000 কৰোৰ প্ৰফিট জেনাৰেট কৰিছে ঠিক আছে নেট প্ৰফিট কৰিছে মানে কি ট্যাক্স দি এমপ্লয়িক স্যালাৰি দি 40,000 কোটি টকা প্ৰফিট কৰাৰ কাৰণে শ্বেয়াৰ প্ৰাইস বাঢ়ি যাব নেকি দা এনসাৰ ইজ নো 40,000 কোটি টকা যে প্ৰফিট কৰিলে তো মাৰ্কেটত ভাল পাৰফৰমেন্স কৰিছে তো তাৰ কাৰণে মানুহে তাত ইনভেষ্ট কৰিব ফৰেনে ইনভেষ্ট কৰিব মিউচুৱেল ফান্ডে ইনভেষ্ট কৰিব তাৰ কাৰণে শ্বেয়াৰ প্ৰাইস বাঢ়ি যাব আছে কোনোবা জন বলে টিউচন টিচাৰ তেওঁ বহুত ভালদৰে পঢ়াব জানে তো তেওঁ ডিমান্ড বেছি ষ্টুডেন্টে তেওঁ তাত টিউচন লবলৈ গৈছে তো এটো হৈছে ডিমান্ড এণ্ড সাপ্লাই TCS এ লাষ্ট কোৱাৰ্টাৰত বা লাষ্ট বছৰত TCS এ 30,000 কৰোৰ বা 35,000 কৰোৰ প্ৰফিট কৰিলে এ বা তাতকৈ বেছি এটো কয় কনসিস্টেন্সি হৈ গৈ আছে না বা ৰিলায়েন্স এ 50,000 কৰিলে 60,000 বা এনেকা টাইপ কনসিস্টেন্সি যদি হৈ গৈ থাকে বা ফৰেনৰ পৰা ইনভেষ্ট আহিব মানুহে কৰিব তো কোম্পানীটো শ্বেয়াৰ প্ৰাইস বাঢ়ি গৈ থাকিব এই যে 40,000 কোটি টকা TCS এ প্ৰফিট কৰিলে 40,000 কোটি টকা TCS এ কি হ'ব যদিহে TCS 70% কোম্পানীটো প্ৰমোটাৰ তেনেহলে 40,000 ৰ 70% তেওঁ হাততে থাকিব বাকি 30% যিমান টকা হে কোম্পানীটো হে 30% টকা শ্বেয়াৰ হোল্ডাৰ ডিভিডেন্ড ৰূপত দিব ডিভিডেন্ড মানে হৈছে লাভাংশ TCS এ 2023 ত বৰ্তমান 4 বা ডিভিডেন্ড দিলে ঠিক আছে আপোনাৰ বেংক একাউণ্টত অটোমেটিক্যালি পইচা সোমায় ডিভিডেন্ড আৰু ডিভিডেন্ড ইনকামো এটা বহুত এটা ডাঙৰ এসেট ডিভিডেন্ড এমাউন্ট যদি বছৰত 4 বা আহে যদি আপোনাৰ ভাল এমাউন্ট ইনভেস্টেড হৈ আছে তেনেহলে চিন্তা কৰক এটা প্ৰত্যেক বাৰতে যদি 20-25 টকাকে ডিভিডেন্ড দিয়ে মানে বছৰত বোলে 100 টকা ডিভিডেন্ড দিছে ঠিক আছে তো 100 টকা যদি ডিভিডেন্ড দিছে তেনেহলে যিমানটা শেয়াৰ থাকে সেইমানৰ লগত পূৰণ কৰি দিয়ক তেনেহলে কিমান পইচা পাব আপোনালোকে ক্যালকুলেট কৰিব পাৰে ডিভিডেন্ড শেয়াৰ প্ৰাইস কি শেয়াৰ প্ৰাইস কেনেকৈ বাঢ়ে ডিভিডেন্ড কেনেকৈ পায় ডিমান্ড এণ্ড সাপ্লাই কি গম পালে এটোৱে হৈছে শেয়াৰ মাৰ্কেটত আৰু অকমান ভালদৰে আপোনালোকক ডিটেইলছত বুজাব ট্ৰাই কৰিলো আৰু এই ভিডিওটো যোনে চাইছে যদিহে ভিডিওটো চাই কিবা অলপ জ্ঞান অৰ্জন কৰিব পাৰিছে বেছি নহলেও যদি দুই এটা কথাও আপোনালোকৰ মনত ৰৈছে বা নিজে অলপমান বুজিবলৈ ট্ৰাই কৰিছে তেনেহলে ভিডিওটো চাই নিশ্চয় ভাল পাইছে আৰু যদিহে ভিডিওটো চাই ভাল পাইছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো লাইক শেয়াৰ কৰিব থ্যাংক ইউ